ওলাবি দে দেব কুমার দার নে উমা শঙ্কর দার উমা শঙ্কর দায় পহা সামরিলি যেতিয়া এইটো আনি দিছো, সিলাই শিকিব পারিবি। ভালে করিলে, অন্তত শহুরেকর ঘর কামত আহিব। মই দেখুন সিলাই না জানোয়ে। চিন্তা করিব না লাগে, কালিলৈ পৰা এজন সিলাই মাস্টার আহিব, তেওঁ তো সকলোবোৰ শিকাই দিব। নামটো হল উমা শঙ্কর, ভালকৈ শিকি লবি। উমা শঙ্কর লাহে লাহে আৰু অকণ লাহে লাহে এনেকে ভৰিখন তল ওপৰ দিয়া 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 হাতখন আগুৱাই দিয়া হাতখন আগুৱাই দিয়া লাহে লাহে দিয়া লাহে লাহে হাতখন এৰি দিয়কচোন এই হাতখন এৰি দিলে তুমি চিলাব নোৱাৰিব মই দুখ পাইছো হাতখন এৰি দিয়ক এই হাতখন ইয়ালে আনা দিয়া ঘূৰোৱা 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 দিয়া এইটো এনেকে ঘূৰোৱা দিয়া দিয়া
পাৰিবা লাহে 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 দিয়া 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 অ চিলাইবোৰ জেনি তেনি গৈছে দিয়া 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 ভালকে কৰা ভালকে আজি লৈ হ'ব নেকি আৰু ঠিক আছে কাইলৈ মই আকৌ আহিম বহুত শিকিবলৈ আছে ফুল তোলা এমব্ৰইডাৰী চেইন চিলাই কাটিং তোমাক সব শিকাই দিম আজিলৈ আহোঁ পাৰিবা লাহে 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 দিয়া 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 এই চিলাইবোৰ জেনি তেনি গৈছে দিয়া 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 ফোন কৰা নৰবা দিয়া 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 চিধা কৰা দিয়া ভৰিখন ভৰিকেইটা মাৰি থাকা দিয়া নৰবা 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 চোৱা চোৱা চিধা কৰা দিয়া কি কৰি আছা ক'ত চকু দি আছা ইয়াত চকু দিয়া এই চিলাই কৰাটো ইমান সহজ কথা নহয় নহয় মন দিব লাগিব দিয়া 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 ভৰিকেইখন মাৰা চিধা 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 বেকা নকৰিবা ফোন কৰা পাৰিবা গৈ থাকা গৈ থাকা হৈছে হৈছে দিয়া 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 গৈ থাকা গৈ থাকা পাৰিছা ধুনীয়াকেই পাৰিছা অন্য কথা মনত নেপেলাবা একদম গাড়ী চলোৱাৰ দৰে দিয়া ধৰা ধৰা ৰৈ নাযাবা ভৰি মাৰা দিয়া দিয়া ৰৈ নাযাবা বহুত শিকিবলৈ আছে মাৰা মাৰা জোৰকে মাৰা কি হ'ল হাঁহিছ যে তোৰ টোপনি অহা নাই নেকি নাই অহা মেচিনটো মানে চিলাই কথা ভাবি আছো বাহ বৰ ধুনীয়া এইটো আপোনাৰ বাবে এতিয়াৰ পৰা যিয়ে বনাম আপোনাৰ বাবেই বনাম মোৰ বাবে আপোনাৰ বাবে
ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ অপূৰ্ব এক বিয়া কৰোৱাৰ কথা কৈছে, তাৰ বোলে পছন্দ হৈছে, মাত্ৰ বিয়াখন সোনকালে পাতি দিব লাগে, তাৰো বোলে ট্ৰেন্সফাৰ হবলগীয়া আছে উজনিলৈ। ৰবচোন, ইমান সোনকালে? ৰবলৈ কি আছে হে, ঘৰ ভাল, ল'ৰা ভাল, ইঞ্জিনিয়াৰৰ চাকৰি আৰু কি লাগে, আৰু ৰৈ থাকিব নোৱাৰি বুজিছা, তাইক কথাষাৰ তুমি জনোৱা। মাজনী, শুলি নেকি? নাই, কোৱা। দেউতাৰে তোৰ বিয়া ঠিক কৰিছে। কি বিয়া? ল'ৰাটো ভাল, ইঞ্জিনিয়াৰ, নাম অপূৰ্ব। অপূৰ্ব? অপূৰ্ব। চিলাই মেচিনৰ গতি ৰুদ্ধ হৈ গ'ল। ইঞ্জিনিয়াৰ ল'ৰা, স্বভাৱ চৰিত্ৰ ভাল, ইয়াতকৈ আৰুনো কি লাগে? ময়ো যেন ইমান দিনে বাট চাই থকা শিপিনীজনীৰ দৰে চাদৰত ফুল বাচিবলৈ সাজু হ'লোঁ। বিয়ালৈ আৰু কেইদিনমানহে আছিল, 12 দিন। হঠাতে সেইদিনা শুনিছো সনাতন চৌধুৰীয়ে বোলে বিয়াৰ ক্ৰীম কলিকতাৰ পৰা অনাইছে, বৰযাত্ৰীক খুৱাবলৈ 12টা খাহী আনিছে। আমিও ভাগ পাম চাগে, আমাকনো নুখুৱাবনে? একদম দকচি খান দে। অ' আপোনালোক লাগি আছে, হৈছেগে নহয়? হৈছেগে। আহা, নমস্কাৰ। বিয়াৰ খবৰ পাইছাই নহয়, আহিব লাগিব কিন্তু। পিছে এতিয়া আকৌ চাহ ভাত খাই যাবা, ৰবা মই মাতি দিছো। ঐ আইজনী, আইজনী, চাইচোন কোন আহিছে। ভিতৰলৈ আহক। মই ইয়াক বিয়াৰ খবৰ বুলি অহা নাই, তোমাৰ চিঠিবিলাক মই কি কৰিম? কিয়, মই দেখোন আপোনাক পঢ়াৰ পিছত পুৰি পেলাবলৈ কৈছিলোৱে, তাৰমানে আপুনি পুৰি পেলোৱা নাই নেকি? তোমাৰ বস্তু তুমিয়েই পুৰিবা, তুমি যেতিয়া থাকা ঠিকনা বিচাৰি পাৰ্চেল কৰি পঠিয়াই দিম। সুকুমাৰ দা গুচি গৈছিল, বিয়ালৈও নাহিল। ওলাই যাবৰ সময়ত এনে লাগিছিল সুকুমাৰ দাৰ চকুত যেন তেজ, মোৰ বুকু কঁপি গৈছিল। বিয়াৰ 3 দিনমানৰ আগত উমা শংকৰ দা আহিছিল। তুমি দিয়া উপহাৰবোৰ মই কি কৰিম? উপহাৰবোৰ লগত ৰাখিলে বুকুত একোৰা জুই হৈহে জ্বলি থাকিব। তোমাক মই ঘূৰাই দিম পাৰ্চেল কৰি। তাৰমানে এইটো পাৰ্চেল উমা শংকৰ দাৰ নেকি, নে দেৱ কুমাৰ দাৰ?
আমিবোৰ কি বুৰ্বক? সদায় সদায় এনেকে ঠগি থাকিব, সদায় এনেকে চলি থাকিব বুলি ভাবিছে নেকি? তুমি দিয়া কিতাপবোৰে মোক বৰকৈ আমনি কৰিছিল। এতিয়া বোধ হয় আৰু বেছি আমনি কৰিব। একো কি তৰাৰ পোহৰ